গাইজ গুড মৰ্ণিং। আজি হৈছে গৰু বিহু, কিন্তু বেয়া লাগিছে, গৰু নাই, সেইকাৰণে গৰু বিহু লগা নাই। আগতে যে ইমান বেছি ভাল লাগে, যিসকলৰ ঘৰত গৰু আছে তেওঁলোকে গম পায় বহুত ভাল লাগে। এতিয়া গৰু নাই আৰু সেইকাৰণে গৰু বিহু উদযাপনো কৰা হোৱা নাই। আৰু সকলোকে ৰঙালী বিহুৰ হিয়া ভৰা শুভকামনা জ্ঞাপন কৰিছোঁ। সকলোৱে ভাল হওক, ৰঙালী ৰঙেৰে সকলোৰে জীৱনবোৰ যেন ৰঙীল কৰি তোলে তাৰে আশা কৰিছোঁ। আৰু ঢোল এটা আনিছে নেকি, ঢোল বজাই গৈছে, লগতে মোৰো জীৱনটো যেন সুন্দৰ হয়, ৰঙীন হৈ পৰে। সকলোৱে আশীৰ্বাদ কৰিব, আপোনালোকৰ আশীৰ্বাদ অবিহনে জীৱনটোতো আৰম্ভ কৰিব নোৱাৰোঁ ন। আৰু নতুন বছৰ সকলোৰে বাবে শুভ হওক, লগতে মোৰো যেন শুভ হয়, সকলোৱে আশীৰ্বাদ কৰিব। আৰু এতিয়া বজাৰৰ পৰা এপাক আহোঁগৈ বুলি ভাবিছোঁ, কাৰণ সেইদিনাখন আপোনালোকে দেখিছিলে চেণ্ডেল আনিলোঁ, কিন্তু কাপোৰ না নহ'লে, কিন্তু মোৰ ল'ব ইচ্ছাও নাই, কিন্তু উপায় নাই আৰু, যাবলৈ লগ ধৰি আছে, যাব লাগে, কৈ আছে ঘৰৰ পৰা আনিবৰ কাৰণে, গতিকে যাওঁ। আৰু কালি জেতুকা লৈছিলোঁ চাওক, এটা হাততে ল'লোঁ, ইটো হাতত ল'বলৈ নহ'লেই, ৰাতি লৰালৰি হ'ল, দুটা হাতত ল'বলৈ দিগদাৰ হ'ল, আৰু ৰাতি বান্ধিও থৈ দিয়া নাছিলোঁ সেইকাৰণে। আৰু এতিয়া আজি ব্লগটো এতিয়া আৰম্ভ কৰি দিছোঁ, আশা কৰোঁ আপোনালোকে ভাল পাব। নাজানো, ইফালে বৰষুণ অকণমান পৰি আছে, কিমান কি দেখাব পাৰোঁ নাজানো, তথাপিতো চেষ্টা কৰি আজি ব্লগটো দেখাবলৈ। আশা কৰোঁ আপোনালোকে ভাল পাব আৰু শেষলৈকে চাই থাকিব, শেষত জনাব নাপাহৰিব আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিল। তেতিয়াহ'লে ব'লক আজি ব্লগটো এতিয়াৰ পৰা আৰম্ভ কৰোঁ। ঘৰতে কেইটামান নিমকি বনালোঁ ৰাতিপুৱাই, কি হৈছে নাজানো, প্ৰথম বনাইছোঁ। আৰু এয়া মই বনোৱা পিঠা, পিঠাকেইটা ভাল হৈছে বুলি সকলোৱে কৈছে বাৰু, কিন্তু নিমকিকেইটা নাজানো কেনেকুৱা হৈছে। বাপৰে, কিমান যে মানুহ, চাওকচোন গৰু বিহু দিনাও ইমান মানুহ, আৰু গৰু বিহু দিনা আমি আগতে বজাৰ কৰিব নাহোঁ, এইবাৰ মই প্ৰথম আহিছোঁ আৰু সেইকাৰণেহে এনেকৈ দেখিছোঁ। আৰু গৰু বিহু দিনা ইমান মানুহ হয়, আমিও এতিয়া লৈ লওঁ, কি পাওঁ নাজানো, আৰু যি পাওঁ লৈ লওঁ। এফালৰ পৰা সকলোতে সোমাই গৈছোঁ আৰু, য'তে পাওঁ তোৰ পৰাই ল'ম। এতিয়া ইয়াত কুৰ্তি আছে, সেয়াতো এপাক সোমাইছোঁ, যদি পাওঁ ল'ম। আৰু বজাৰৰ পৰা এই ফুলিযোৰ আৰু এযোৰ গামখাৰু আনিলোঁ, ফুলিযোৰ ভাল লাগিল সেইকাৰণে লৈ আহিলোঁ। আৰু দেখি চাগে গম পাইছে, নাচিম বুলি চাগে ন, নাজানো আৰু, নাচোনে নানাচো, কিন্তু ভাল লাগি লৈ আহিলোঁ। এইফালে আইতা আৰু এইফালে আমাৰ কণমানি না ছোৱালীজনী, চাওঁ এতিয়া উঠিছে নে, এতিয়া উঠিছে, এতিয়াহে ধুনীয়াকৈ উঠিছে, ইমান ধুনীয়া লাগিছে, হাঁহিটো মাৰি দিয়াকৈ ধুনীয়াকৈ, এতিয়া নাচনীহে আহিছে। এইফালে ডাঙৰ মানুহে ওলোৱা নাই, আৰু এয়া একদম মীন নচনী আমাৰ, আৰু সৌফালে এয়া আমাৰ বিহু চিহু নাই, আৰু সৌফালে সেয়া চব নাচনী। ঈশান ঢুলীয়া হৈ আহিব লাগিছিলে আকৌ, ইয়াৰহে হয় নি দি দিয়া, সেইফালে মহা, অ প্ৰণামতে চাই দিয়ক, প্ৰণামতে লাজ নকয়, আকৌ এইজন মহে লাজ নকয়, ডাঙৰজনক নুঠাওঁ বাৰু, এজনে ঢাকি আছে যে, ঢাকাকে উঠাই নিছোঁ, মুখখন ঢাকি আছে। আটাইকেইগৰাকী মাহী আহিলে বিহু খাবলৈ বুলি, আগতীয়াকৈ আহিলে গৰু বিহু দিনাই, যিহেতু সৰু মাহী যাবগৈ ঘৰ বৰপেটাত হয়, মানে ইচ্ছাহঁতৰ কথা কৈছোঁ, অকণমান দিনে নাচি আছে ইচ্ছাই, আৰু সেইকাৰণে আজিয়ে আহি গ'ল, যিহেতু বিহুৰ পিছত ঘৰলৈ যাবগৈ। আমাৰ ছোৱালীকো চিমি আনিবলৈ ক'লে মই লৈ নাহিলোঁ, অনাহালে বৰ ভাল পালে, থাকিলে মাৰ সৈতে পাঁচগৰাকী হৈছে আৰু, গোটেইকেইগৰাকী এতিয়া লগ হৈছে, আৰু কেনেকুৱা ফূৰ্তি হ'ব ভাবকচোন, তাকে অকণমান আপোনালোকক ভিডিঅ' কৰি দিলোঁ। আৰু মাহীহঁত আমাৰ যাব ওলালে, আৰু আমাৰ টিকলি যায়গৈ, অ' টিকলি বাই বাই দেই, যা বাই বাই, আজি সকলো নাচনী হৈ আহিল, মইহে থাকিলোঁ আৰু, হৈয়া জাতিলাও গছ চাইছে, আৰু এইফালে এগৰাকী খাই বিহু বিহু নাই লগা, আজি আৰু ভাত পানী খুৱাই একেবাৰে হেৰি হৈ আহিছে আৰু, একে আৰু মুখৰ এতিয়া অৱস্থা, আজি অ চকুৰ ওপৰত ৰঙাও লৈ আহিছিলা নি, বা মই মনে কৰা নাই, বাই বাই। মাহীহঁতক পঠিয়ালোঁ আৰু মোৰ যিটো হাত ল'বলৈ বাকী আছিল এতিয়া মই জেতুকা লৈছোঁ। আৰু আজি ব্লগটো এনেই অকণমান বনাই দি দিলোঁ আৰু, একেবাৰে অকণমানি ব্লগ, কেনেকুৱা লাগিল জনাব, মানে আজি গৰু বিহু দিনটোত কি কি কৰিলোঁ তাকে অকণমান আপোনালোকক দেখুৱালোঁ, গতিকে কেনেকুৱা পালে জনাবলৈ নাপাহৰিব।